2002 চনৰ 12 জানুৱাৰীত বালিপাৰাত সংঘটিত হৈছিল এটা ভয়াৱহ পথ দুৰ্ঘটনা আৰু সেই পথ দুৰ্ঘটনাত আপোনাৰ মোৰ মৰমৰ শিল্পী জুবিন গাৰ্গে হেৰুৱাবলগীয়া হৈছিল তেওঁৰ ভগ্নী জংকী বৰঠাকুৰক। এইবাৰ সেই বালিপাৰাৰ মঞ্চতে তেওঁৰ ভগ্নী জংকী বৰঠাকুৰক সৰি তেওঁ এটি গীত গাইছিল আৰু তেওঁ মঞ্চতে এক প্ৰকাৰ আৱেগিক হৈ পৰিছিল। তেওঁ উচুপি উঠিছিল ভগ্নীৰ সেই দিনটোৰ কথা মনত পৰি। গতিকে সেই ভগ্নীগৰাকীক সৰি তেওঁ কি গীত গাইছিল আজি আমি এই ভিডিঅ'টোত শুনো আহক। এটা কথা মনত পৰে, মোক সেইটো ক'ব লাগিব আৰু মোৰ ভণ্টি জংকী ইয়াত ঢুকাইছিলে। য'ত তাই মই কৰা এটা গানেৰে আজিৰ অনুষ্ঠান শেষ কৰিম। So, it's a tribute to Donkey. Thank you very much. মুগ্ধ হিয়া মন কোনে চুই যায়, মুগ্ধ হিয়াত ৰৈ কোনে চুই যায়, দুচকু মৰম জগাই তাজমহলে মৰম নিয়ছে জোৰে জোৰে ৰঙাথা তাজমহলে মৰম নিয়ছে জোরে জোরে রোল মাথুসা তুসারে যারা বাবার ফুলে মুগ্ধ হিয়া মোর কোনে সুবি যায়, মুগ্ধ হিয়াত মোর কোনে নসুয়া